কুনমুরাপুল পাওয়ার্ড বাই রূপমন্ত্র আয়ুর্বেদিক ফেস ক্রিম ইয়ে কই কসমেটিক নেহি আয়ুর্বেদিক ঔষধি হ্যা সহযোগ করেছে হেম্পুস্পা ফিউচুরা কুকওয়ার পিয়ার সোপ দেখাও কিয়ং হৈর কিয়ং ডাইনালো আমার মাটি আমার সাথ নিহার নেচারেলস জিডিএ ঘন ধুনিয়া চলি আমুল দ্য টেস্ট অফ ইন্ডিয়া সাবলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশ স্যাশে 5 টাকা 12 বার ওয়াশলৈকে আর বাজাজ প্লেটিনা থেকে শুনি খোয়া নিষেধ তোর সঙ্গে মোর উপর খং উঠি আছে বেয়া নাপাবি রানী সময় থাকতে মই তোক এইবোৰ কাম শিকাবই লাগিব যাতে তোক সম্পূর্ণকৈ নিজের ভরি থিয় করাব পাৰো ইয়াৰ লগত অকণমান খেলিলে আপোনাৰ বেয়া লগাবোৰ মুহূৰ্ততে আঁতৰি যাব লওক লওক আকৌ ই আকৌ আহিব বিচৰা নাছিল নহয় মই আকৌ আপুনি অকলে খেলি থকা দেখি জবৰদস্তি লৈ আনিছোঁ বাৰু এতিয়া মই আহোঁ নহ'লে আকৌ ৰাণীয়ে আমনি কৰিব আহিছোঁ এইবোৰ ল লৈ নিজে নিজে খেলি থাক তোৰ লগত লাগি থাকিবলৈ মোৰ সময় নাই তই নোহোৱা হোৱাৰ পিছত সতীতি পাগলৰ দৰে হৈ পৰিছিল তই হেৰুৱা ঠাইখিনিত তাই গৈ অনবৰতে কান্দিবলৈ লৈছিল অদিতি কি হল ইমানকৈ চিঞৰিছ যে বৰ ডাঙৰ ঘটনা এটা হল কি হৈছে নকওঁ কিয় ৰাজা ৰাজা কি হল ৰাজাৰ ৰাজাক বিচাৰি পোৱা নাই বিচাৰি পোৱা আছে যে ইহঁতো নাই নাই কত গল ৰাজা ৰাজা আহিব নহয় ৰাজা আহিছিল হয় ইয়াতে সেই ইয়াতাৰ খেলা বস্তুবোৰ ইয়াতে আছে ৰব সেয়া ৰাজাক দিয়কচোন তাৰ ভোক লাগিছে নহয় কিবা এটা খুৱাই দিওঁ মহাজনীও ৰাজা আহিব চিন্তা নকৰিবা ৰাজা ইয়ালৈ আহিছিলে নহয় ইয়াতে আছে ৰাজা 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 অদিতি মোৰ কথা শুনাচোন কিমান কৈছো মই তোমাক ৰাজা আহিব ৰাজাক আমি লৈ আহিম নহয় ক'ৰ পৰা আনিব কি কথা কৈ আছে আপুনি ৰাজাক দিয়কচোন খুৰি ৰাজাক দিয়ক না আপোনাৰ কামো কৰিছো অদিতি মোৰ কথা নুশুনা কিয় কিমান কম মই তোমাক ৰাজাক লৈ আহিম ৰাজা আহিব ক'ৰ পৰা আহিব ৰাজা ক'ৰ পৰা লৈ আহিব কৰিব কিয় ৰাজা
এই ফোনটো রিসিভ করা নাই কিয়? রাজা, রাজা, তো একো নকও কিয়? তোক কোনোবাই কিবা ক'লে নেকি? তেনেহ'লে তই মুখেৰে নামাত কিয়? তুমি কোৱা কথাবোৰ সঁচা। কি কথা? পুৰভী আইতাৰ ঘৰৰ পৰা যে মই হেৰাই যোৱা কথাবোৰ তোক কোনে ক'লে? মই নিজে পঢ়িছোঁ। পঢ়িছ মানে? অঁ, মায়ে এখন উপন্যাস লিখিছে য'ত সকলোবোৰ কথা উল্লেখ কৰা আছে। তই মোক উপন্যাসখন দিব পাৰিবিনে? পাৰিম, কিন্তু আগতে মোক পঢ়ি শেষ কৰি ল'বলৈ দিয়া। কোনোবা আহিছে, মই এতিয়া ৰাখিছোঁ। অঁ, ঠিক আছে। পুতলা, কি হৈছে? একো নাই বা, এই গিলাচটো পৰিল। আজি ইমান দেৰিলৈ হ'লো নে? আগদিনাটো 7 বজাতেই হাৰ পাওঁ, আজি কিয় হাৰ নাপালো? হাৰ পালা বা? পুতলা, ইমান দেৰি হ'ল, তহঁতে মোক জগাই দিয়া নাই যে। 4 বাৰকে জগালো বা, তুমি উঠাৰ নামেই নোলোৱা। এতিয়া আকৌ কৈছা আমি তোমাক উঠোৱা নাই। 4 বাৰ জগালি? অঁ, বিশ্বাস যদি নাই হোৱা ৰাণীক সোধা, তাইও আহি 2 বাৰ জগালিহি। ইমান টোপনি আহিছিলে নে মোৰ? হ'ব দিয়া, এতিয়া আৰু এইবিলাক চিন্তা কৰি থাকিব নালাগে। ৰাণীয়ে চাগে ব্ৰেকফাষ্ট ৰেডি কৰিলে, আহা। অতিথিয়ে বাৰু উপন্যাসখনত কি লিখিছে? জিতুৰ কথাবোৰ মৃণাল শইকীয়াৰ কথাবোৰ লিখিছে নেকি? কেতিয়ালৈকে লিখিছে? ৰাজা হেৰুৱালৈকে, মই নোহোৱা হোৱালৈকে, নে তাৰ পিছৰখিনিও লিখিছে? মই আঁতৰি অহা কথাবোৰ বাৰু তাই কি বুলি ল'লে? যিমান সোনকালে পাৰি মই উপন্যাসখন পঢ়িব লাগিব। ৰাজা, অঁ, তোৰ কিতাপখন পঢ়া হ'লনে? নাই হোৱা, আৰু কেইখনমান পেজ বাকী আছে। আজিৰ ভিতৰতে কিতাপখন দিব পাৰিবিনে? যদি মই আবেলিলৈ সময় উলিয়াব পাৰোঁ, মই তোমাক গৈ দি আহিম। যদি পাৰোঁ নহয়, সময় উলিয়াবি। কিতাপখন পঢ়া মোৰ কাৰণে এতিয়া বেছি জৰুৰী হৈ পৰিছে। ঠিক আছে বাৰু, মই দি আহিম তোমাক। মোৰ কথা বাৰু অতীতে কি বুলি ভাবিছে? মই উভতি আহিম বুলি অপেক্ষাত আছে, নে মই মৰিলোঁ বুলি মোৰ ফটোখনৰ আগত চাকি জ্বলাইছে? 4টা দিন পাৰ হৈ গ'ল, হাতত এতিয়া মাত্ৰ 21টা দিন।
অপারেশনের পাছত মই বাঁচি থাকিম নে নাথাকিম নাজানো। যদি বাঁচি থাকো এইদরে তোর সন্মুখত বা চাকি দিব পারিম নে নাই আশীর্বাদ করবি দে। অন্তত রানীক যাতে তাইর ভরির উপর থিয় করাব পারো। ব্রেকফাস্ট রেডি হওয়াই নাই নাকি? হয়েছে বা, তুমি বহা। পুতলা আজি পেপার খন দেখা নাই দেখুন। অথনি পেপারখন বিবেকে লৈ গৈছিল, ৰবা মই আনি দিছো, আহি আছো। ৰাণী আৰু কিমান দেৰি? ইমান ৰাণীজনীনো ক'ত গুচি গ'ল?